হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ইউটিউব চেনেল প্ৰস্তুতি উইথ টি এম আজি তোমালোকৰ বাবে যুগুতাইছোঁ ৰচনা নিয়মানুবৰ্তিতা মই ৰচনাটো পাঠ কৰি দিছোঁ নিয়মানুবৰ্তিতা ডিচিপ্লিন নট জাষ্ট ডিটাৰমাইনছ ছাক্সেছ বা ডিটাৰমাইনছ হাউ লং ইউ কেন ষ্টে ছাক্সেছফুল আৰম্ভণি নিৰ্দিষ্ট নিয়ম শৃংখলাৰ প্ৰতি আনুগত্যই হ'ল নিয়মানুবৰ্তিতা গোটেই জগতখনেই কিছুমান নিৰ্দিষ্ট নিয়মৰ অধীন মানুহো ইয়াৰ ব্যতিক্ৰম নহয় ঘৰ সমাজ দেশ অনুষ্ঠান প্ৰতিষ্ঠান সকলোবোৰ সুচাৰুৰূপে পৰিচালিত হয় কিছুমান নিয়মৰ মাজেদিহে নিয়ম শৃংখলাৰ মাজেৰে হোৱা সমাজৰ গতি প্ৰগতি আৰু সভ্যতা নিয়মানুবৰ্তিতাৰ প্ৰয়োজনীয়তা নিয়মৰ সামান্যহীন দেৰিতে কেতিয়াবা ডাঙৰ অঘটন ঘটা পৰিলক্ষিত হয় গতিকে মানুহে নিয়মানুবৰ্তিতা মানিবই লাগিব নিয়মানুবৰ্তিতা ব্যক্তি তথা সমাজৰ অলংকাৰ ব্যক্তিৰ সফলতাৰ মূল চাবিকাঠি নিয়মানুবৰ্তিতা নিয়মানুবৰ্তিতাৰে কৰিলে সকলো কাম সুকলমে সমাধা হয় আৰু টান কামো সহজ হৈ পৰে মানৱ জীৱনত প্ৰতিটো সিদ্ধান্ততে নিয়মানুবৰ্তিতাৰ গুৰুত্ব আছে ঘৰ বিদ্যালয় খেলপথাৰ যুদ্ধক্ষেত্ৰ সকলোতে নিয়মানুবৰ্তিতাৰ প্ৰভাৱ আছে নিয়মানুবৰ্তিতা নাথাকিলে ঘৰ গুচি বাঁহৰ তল পাব খেলুৱৈ সৈনিক খেতিয়কৰ নিয়মানুবৰ্তিতা নাথাকিলে অশেষ কষ্ট কৰিলেও আশানুৰূপ ফলৰ পৰা বঞ্চিত হয় নিয়মানুবৰ্তিতা অবিহনে সৈনিকে যুদ্ধ জয় কৰা অসম্ভৱ নিয়মানু নিয়মানুবৰ্তিতাহীন সমাজ সুস্থিৰ নহয় নিয়ম শৃংখলা নহ'লে দেশ অৰাজক হয় আৰু নাগৰিকৰ জীৱন বিপদাপন্ন হয় গতিকে ই দেশৰ শান্তিৰ মূল ছাত্ৰ ছাত্ৰী আৰু নিয়মানুবৰ্তিতা ছাত্ৰ জীৱনত নিয়মানুবৰ্তিতাৰ আৱশ্যকতা আটাইতকৈ বেছি নিয়ম শৃংখলা ভংগ কৰিলে বিদ্যালয়ৰ পৰিৱেশ নষ্ট হয় নিয়মানুবৰ্তিতাহীন লোকে জীৱনত কোনোদিনে উন্নতি কৰিব নোৱাৰে গতিকে ছাত্ৰাৱস্থাৰ পৰাই নিয়মানু নিয়মানুবৰ্তি হ'বলৈ অভ্যাস কৰিব লাগিব ছাত্ৰই ঘৰত অভিভাৱকৰ আৰু বিদ্যালয়ত শিক্ষকৰ অনুশাসন মানি চলা উচিত দেশৰ সংবিধান আৰু সামাজিক নীতি নিয়ম মানি চলা তেওঁলোকৰ কৰ্তব্য ছাত্ৰ ছাত্ৰীসকলে মনত ৰখা উচিত যে নিয়মানুবৰ্তিতা উদগতি লাভৰ প্ৰথম ধাপ গতিকে পঢ়া শুনা খোৱা লোৱা ফুৰা চকা আদি সকলো ক্ষেত্ৰতে ছাত্ৰ ছাত্ৰীসকলে নিয়মানুবৰ্তিতা মানি চলা উচিত নিয়মানুবৰ্তী এগৰাকী ছাত্ৰ বা ছাত্ৰীক বহুত কামেও জুমুৰি দি ধৰিব নোৱাৰে তেওঁলোকে নিয়াৰিকৈ সকলো কাম সম্পাদন কৰে নিয়মানুবৰ্তিতা আৰু সময়ানুবৰ্তিতাৰ সম্পৰ্ক নিয়মানুবৰ্তিতাৰ লগত সময়ানুবৰ্তিতাৰ ওতঃপ্ৰোত সম্পৰ্ক কৃষি কৰ্ম অধ্যয়ন খেল যুদ্ধ ঘৰ কাৰ্যালয় সকলোতে নিয়মানুবৰ্তিতাৰ লগত সময়ানুবৰ্তিতাৰ এৰাব নোৱাৰা সম্পৰ্ক নিয়মানুবৰ্তী হ'বলৈ আলস্য ত্যাগ কৰি সময়ানুবৰ্তি হ'ব লাগিব তেনে ছাত্ৰই বা ব্যক্তিয়ে সফলতাৰ উচ্চতম শিখৰ আৰোহণ কৰিবলৈ সক্ষম হয় সামৰণি যি দেশৰ নাগৰিক নিয়মানুবৰ্তী সেই দেশেই সুন্দৰ সমাজ আৰু দেশৰ শান্তি আৰু প্ৰগতিৰ বাবে ছাত্ৰ ছাত্ৰীৰ লগতে দেশৰ প্ৰতিজন নাগৰিক নিয়মানুবৰ্তিতা মানি চলিব লাগিব নিয়মানুবৰ্তিতাই ব্যক্তিক কৰ্তব্যপৰায়ণ কৰি তোলে জীৱন শৃংখলাপূৰ্ণ সফল আৰু সুন্দৰ কৰি গঢ়ি তুলিবলৈ গঢ়ি তুলিবলৈ ছাত্ৰ জীৱনৰ পৰাই নিয়মানুৱৰ্তী হৈ কঠোৰ পৰিশ্রমত বর্তি হ'ব লাগিব